Even as the fight against COVID continues, members of Aam Aadmi Party from Kamrup district redistributed masks and bottles of waters among COVID warriors like police personnel who have been on the front line in the fight against COVID. আজি আম আদমি পার্টি অসম তথা গুৱাহাটী কামৰূপ মেট্ৰৰ কমিটি ফালৰ পৰা এটা সৰু পদক্ষেপ লোৱা হৈছে। পদক্ষেপটো হৈছে লাষ্ট ডেৰমাহ ধৰি যি কোভিড-19 অৰ্থাৎ কৰোণাৰ লগত যিসকল আমাৰ পুলিচ প্ৰশাসনে হওক বা আমাৰ স্বাস্থ্যখণ্ডৰ লগত জড়িত থকা লোকসকলে হওক তেওঁলোকে বহুত কষ্টৰে দিন ৰাত এক কৰি ৰাইজৰ স্বাৰ্থত সেৱা আগবঢ়াই আছে। আৰু আজি বিশেষকৈ আজি দিনটোত আমি গুৱাহাটীৰ যিসকল পুলিচ প্ৰশাসন প্ৰায় 150-200 আমি আৰক্ষী প্ৰশাসনক আমি এটা আম আদমি পাৰ্টি গুৱাহাটী কমিটিৰ ফালৰ পৰা এটা আমি সেৱা আগবঢ়াইছোঁ, এটা সৰু এটা তেওঁলোকলৈ আমি এটা ৰেচপেক্ট জনাইছোঁ। ইয়াৰ লগতে অনাগত দিনত আমাৰ যিসকল স্বাস্থ্যকেন্দ্ৰত বিশেষকৈ কোভিড-19 ৰোগীৰ লগত যিসকল স্বাস্থ্যকেন্দ্ৰৰ লগত জড়িত লোকসকলে দিনে ৰাতে কাম কৰি আছে, সেৱা আগবঢ়াইছে, তেওঁলোককো আমি যোগাযোগ কৰিছোঁ। অনাগত দিনবিলাকত তেওঁলোককো আমি এই সেৱা আগবঢ়াবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ লগতে আমাৰ আম আদমি পাৰ্টীৰ গুৱাহাটীৰ লগতে অসমৰ বিভিন্ন জিলাত সমগ্ৰ জিলাতে এই পদক্ষেপ আগন্তুক দিনত আমাৰ কাৰ্যসূচী হাতত লোৱা হ'ব। The distribution was done in Zoo Road, Silpukhari and Guwahati Club areas of the city. The members said that similar distribution drives would be done in other parts of the state.